আসসালামু আলাইকুম। দেশ বা দেশৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি মই কথা পাতিম যে গহপুৰৰ নিবাসী শিক্ষিত ব্যক্তি এজনে নিজৰ ঘৰত হেচিং কণী প্ৰডাকশ্যনৰ এটা লেয়াৰ ফাৰ্ম কৰি তুলিছে। আজিৰ ভিডিঅ'টোত তেখেতৰ ফাৰ্মৰ কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিম। তেখেতে এই ফাৰ্মখন কেনেকৈ চলাই আছে, কিমান মুৰ্গী আছে, দৈনিক কিমান কণী আহি আছে, কিমান টকা খৰচ হৈ আছে, এই কণীবিলাক কিমান টকাত চেল কৰি আছে, আৰু এই লেয়াৰ মুৰ্গীবিলাকৰ পোৱালি আপুনি যদি ক্ৰয় কৰিব খোজে ক'ৰ পৰা পাব, এই বিষয়ে সকলো কথা বিতংভাৱে আজিৰ ভিডিঅ'টোত আপোনালোকৰ আগত মই দাঙি ধৰিম। আপোনালোকে যদি এই বিষয়ে জানিব খোজে তেনেহ'লে মোৰ যিটো ভিডিঅ' এই ভিডিঅ'টো প্ৰথম অৱস্থাৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল, মোৰ সৰু এটা ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক, কাৰণ আপোনালোকে লাইক কমেণ্ট কৰিলে আমি ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ। বন্ধুসকল, আমাৰ অসমৰ যিটো কণীৰ মাৰ্কেট আছে, এই মাৰ্কেটটো যদি আমি অসমীয়াসকলে ধৰিব খোজোঁ তেনেহ'লে আমাৰ গাঁৱে ভূঞে কণী উৎপাদনৰ ফাৰ্ম কৰিব লাগিব। তেতিয়াহে আমাৰ ওচৰে পাঁজৰে মাৰ্কেটবিলাকত আমি কণীবিলাক চেলিং কৰিব পাৰিম, আৰু বাহিৰৰ পৰা যিবিলাক কণী আহে সেইবিলাক কণী আপোনাৰ অহা লাহে লাহে বন্ধ হৈ পৰিব। বন্ধুসকল, বৰ্তমান অসমত আমাৰ অসমীয়াসকলৰে বহুত টকা পইচা আছে, কিন্তু টকা পইচা হাতত থাকিও বিজনেছত মাথা মাৰিব নোৱাৰে, কাৰণ সঠিক বিজনেছ নাপায়। কিন্তু বৰ্তমান সময়ত আপোনালোকে যদি কণী উৎপাদনৰ ফাৰ্ম গঢ়ি তোলে, আপোনাৰ ওচৰে পাঁজৰে যিটো মাৰ্কেট আছে সেই মাৰ্কেটটো আপুনি অতি সহজে আপুনি দখল কৰি ল'ব পাৰে, কাৰণ কণী এনেকুৱা এটা বস্তু পৃথিৱীত যেতিয়ালৈকে মানুহ থাকিব এই কণীৰ দৰকাৰ হ'বই। সপ্তাহত আমি কণী এবাৰ হ'লেও আমাৰ আহাৰত আমি এইটো এড কৰোঁই, আমাৰ কণী লাগিবই। সেইকাৰণে আমি যদি ভাবোঁ যে আমি বাহিৰৰ পৰা কণী আহিবলৈ নিদিওঁ তেনেহ'লে আমাৰ গাঁৱে ভূঞে কণী উৎপাদনৰ ফাৰ্ম অলপ গঢ়ি তুলিব লাগিব। বন্ধুসকল, সেই বিষয়ে চিন্তা চৰ্চা কৰি গহপুৰৰ নিবাসী এই শিক্ষিত ব্যক্তিজনে সৰু সুৰাকৈ নিজৰ ঘৰত 450টা মুৰ্গী লৈ নিজৰ ঘৰত এটা লেয়াৰ কুকুৰাৰ ফাৰ্ম কৰি তুলিছে। এতিয়া কথা হ'ল বন্ধুসকল, এই লেয়াৰ ফাৰ্ম যদি আপুনি কৰে, এই লেয়াৰ ফাৰ্মটো আপুনি দুই ধৰণে কৰিব পাৰে। এটা হ'ল আপোনাৰ আপুনি মুক্ত অৱস্থাটো কৰিব পাৰিব, আৰু এটা হ'ল কেজত আপোনাৰ কৰিব পাৰিব। কেজৰ ভিতৰত ৰাখি আপুনি কণী উৎপাদন কৰি সেই কণী চেলিং কৰিব পাৰিব। অৰ্থাৎ আপুনি এই দাদাজনে যেনেকৈ ৰাখিছে আপোনাৰ মুকলি অৱস্থাত, এই অৱস্থাত ৰাখিও আপুনি কণী উৎপাদন কৰি কণীবিলাক চেলিং কৰিব পাৰিব। এতিয়া কথা হ'ল বন্ধুসকল, আপোনালোকে এই কণীবিলাক দুটা কাৰণত প্ৰডাকশ্যন কৰিব পাৰিব। প্ৰথম কাৰণটো হ'ল আপুনি এই কণীবিলাক খোৱাৰ বাবে উৎপাদন কৰিব পাৰিব, অৰ্থাৎ এই কণীবিলাক আপোনাৰ খাবলৈ মানুহে লৈ যাব। 2 নম্বৰ হ'ল এই কণীবিলাক আপুনি হেচিঙৰ উদ্দেশ্যে আপুনি উৎপাদন কৰিব পাৰিব। হেচিং মানে বীজ কণী হয়, কাৰণ এই কণীবিলাক আপোনাৰ ইনকুবেটৰ মেচিনত দিলে এই কণীৰ পৰা পোৱালি উৎপাদন হ'ব। কিন্তু খোৱা কণীত আপোনাৰ যদি আপুনি হেচিঙত দিয়ে, মেচিনত দিয়ে, তেনেহ'লে পোৱালি উৎপাদন নহয়। সেইকাৰণে বন্ধুসকল, যিটো আপোনাৰ হেচিং কণী আছে সেই হেচিং কণীটোৰ ৰেট অলপ বেলেগ থাকে, বহুত বেলেগ থাকে, ডাবল থাকে খোৱা কণীতকৈ, আৰু যিটো খোৱা কণীত এইটো বহুত কম থাকে। এতিয়া কথা হ'ল খোৱা কণীৰ কাৰণে হ'লে ফাৰ্মটো কেনেকৈ বনাব, আৰু যদি হেচিং কণীৰ বাবে হ'লে আপুনি ফাৰ্মটো কেনেকৈ বনাব। খোৱা কণীৰ বাবে যদি কৰে তেনেহ'লে আপোনাৰ ফাৰ্মত অনলি ফিমেল থাকিব লাগিব, তাত মেলৰ দৰকাৰ নাই, কাৰণ ইয়াত বীজ কণীৰ আমাৰ দৰকাৰ নাই। আপুনি ডাইৰেক্ট বজাৰত বিক্ৰী কৰিবৰ কাৰণে আপুনি খোৱা কণী কৰিব। এতিয়া খোৱা কণীৰ কাৰণে যদি আপুনি কৰে তেনেহ'লে আপোনাৰ ফাৰ্মটো লাৰ্জ স্কেল হ'ব লাগিব, কাৰণ বৰ্তমান খোৱা কণীৰ দাম আপোনাৰ 5 টকাৰ পৰা 6 টকা, ইয়াতকৈ বেছি নহয়। 5 টকাৰ পৰা 6 টকা হ'লে তাত আপোনাৰ কষ্টিং থাকে 2 টকাৰ পৰা 3 টকা বা 2.5 টকা থাকে, আপোনাৰ 2 টকা বা 2.5 টকা আপোনাৰ প্ৰফিট থাকে। যদি আপুনি 500লৈ পোহে তেনেহ'লে আপোনাৰ একো কাম নিদিব, আপোনাৰ মিনিমাম 2000-3000 মুৰ্গীলৈ পুহিলে আপুনি 2-4 টকা ভাল ইনকাম কৰিব পাৰিব। এতিয়া কথা হ'ল যদি আপুনি হেচিং কণীৰ বাবে কৰে তেনেহ'লে আপোনাৰ ফাৰ্মটো কেনেকৈ হ'ব লাগিব। বন্ধুসকল, যদি আপুনি হেচিং কণীৰ বাবে কৰে তেনেহ'লে ফাৰ্মখন আপোনাৰ মেল ফিমেল ৰেচিঅ' মিলাই ৰাখিব লাগিব, অৰ্থাৎ আপোনাৰ মতা মাইকী দুইটাই থাকিব লাগিব। আপোনাৰ শতকৰা 25টা বা 20টা আপোনাৰ মতা থাকিব লাগিব। তেনেহ'লে সেই কণীৰ যিটো
মুৰ্গীৰ পৰা কণী উৎপাদন হ'ব সেই কণীটো আপুনি ইনকিউবেটৰ মেচিনত দিলে আপোনাৰ পোৱালি উৎপাদন হ'ব আৰু এইটো কণীৰ দাম আপোনাৰ 14 টকা 15 টকা 13 টকা পিছ থাকে যিটো নেকি আমাৰ দাদাজনে বিক্ৰী কৰি আছে আপোনালোকক হিচাপ দি আছো অলপ ওয়েট কৰিব কিন্তু মই ইয়াত ক'ব খোজো যে আপোনালোকে যদি কম মুৰ্গী লৈ কৰিব বুলি ভাবি আছে তেনেহলে আপোনাৰ হেচিং কণী যেটো আছে হেতু কৰিব কাৰণ অসমত বিভিন্ন হেচাৰী আছে আগতে নাছিল বৰ্তমান আছে বা আমাৰ লগতে যোগাযোগ কৰি বিলাক সেলিং কৰিব পাৰিব এইবিলাক কণী আপুনি ভাল দামত সেল কৰিব পাৰিব আৰআইআৰ হক বা আপোনাৰ লেয়াৰ হক এইবিলাক লেয়াৰ মুৰ্গীৰ কণী আমাৰ তাত সেল কৰি আছে বিভিন্ন ফাৰ্মাৰ তাত তেখেতে সেল কৰি ভাল টকা উপাৰ্জন কৰি আছে বন্ধুসকল আপোনাৰ যদি এনেকুৱা মানে লেয়াৰ কুকুৰাৰ পোৱালিৰ আপোনাৰ দৰকাৰ হয় তেনেহলে আমাৰ লগত ডাইৰেক্ট যোগাযোগ কৰি এইবিলাক পোৱালি আপুনি লৈ ল'ব পাৰে মেল ফিমেল ৰেশিও মিলাই আমি সেল কৰি আছো যদি লাগে যোগাযোগ কৰিব পাৰে এই পোৱালি বিলাকৰ আপোনাৰ প্ৰাইস পৰে 60 টকা পিস আপোনাৰ অৰিজিনাল পোৱালি হয় আপোনাৰ 140 ৰ পৰা 145 দিনৰ ভিতৰত কণী দিয়া ষ্টাৰ্ট কৰি দিয়ে বন্ধুসকল এতিয়া কথা পাতো এই দাদাজনৰ তাত আপোনাৰ মেল কিমান ফিমেল কিমান আছে ইয়াত আপোনাৰ 450 টাৰ পৰা 110-15 টা তেখেতৰ ফিমেল মেল আছে আৰু বাকি বিলাক আপোনাৰ ফিমেল আছে বৰ্তমান আপোনাৰ কণী প্ৰডাকচনৰ কথা ক'বলৈ গলে বৰ্তমান তেখেতৰ ফাৰ্মত দৈনিক 210 টাৰ পৰা 250 টা কণী তেখেতে পাই আছে বন্ধুসকল এই কণী বিলাকৰ সেলিংৰ কথা ক'বলৈ গলে তেখেতে আমাৰ ইয়াত সেল কৰি আছে বিভিন্ন হেচাৰী তেখেতে সেল কৰি আছে 14 টকা 15 টকা 13 টকা এনেকে সেল কৰি আছে কণী বিলাকৰ ৰিজাল্ট তেখেতে ক'বলৈ গলে 85 ৰ পৰা 95 ৰ ভিতৰত দেখা পাইছে বুলি মোক জনাইছে বন্ধুসকল দৈনিক তেখেতৰ খৰচৰ কথা ক'বলৈ গলে পাৰ বাৰ্ডত তেখেতৰ 2 টকাৰ পৰা 3 টকা খৰচ হৈ আছে আৰু সেই কণী বিলাক উৎপাদিত যিবিলাক কণী এই কণী বিলাক তেখেতে 13 টকাৰ পৰা 15 টকা তেখেতে সেল কৰি আছে বন্ধুসকল তেখেতে মোক জনাইছে যে দৈনিক তেখেতৰ এই ফাৰ্মৰ পৰা উৎপাদিত কণীবোৰ তেখেতে 3500 টকা 3700 টকা এনেকুৱা এটা বিক্ৰী কৰি আছে আৰু তেখেতৰ প্ৰফিটৰ কথা তেখেতে মোক জনাইছে যে দৈনিক তেখেতৰ 2500 2600 2400 2300 এনেকুৱা টকা তেখেতে পাই বুলি মোক জনাইছে বন্ধুসকল এইবিলাক কণী প্ৰডাকচনৰ ফাৰ্ম যদি আপোনাৰ ঘৰত ভালকে থাকে তেনেহলে আপুনি এটা চাকৰিতকে বেছি আপুনি টকা উপাৰ্জন কৰিব পাৰিব নিজৰ ঘৰত যদি আপুনি সঠিক আপোনাৰ ৰুল ৰেগুলেশন যদি কৰে আপুনি ভাল এটা প্ৰফিট উপাৰ্জন কৰিব পাৰিব বন্ধুসকল ইয়া চাওক তেখেতে কণী পাৰিবলৈ মুৰ্গী বিলাকক আপোনাৰ মাছৰ যিবিলাক ট্ৰে আছে ট্ৰে ব্যৱহাৰ কৰিছে এই ট্ৰে বিলাকত মুৰ্গী বিলাকক বহি এইবিলাকত কণী পাৰি আছে আৰু ইজিলি কালেকচন কৰে এই ট্ৰে বিলাকৰ পৰা কণী নষ্ট নহয় বন্ধুসকল আপোনালোকৰ যদি এনেকুৱা হেচিং কণী দৰকাৰ হয় তেনেহলে আমাৰ যেটো নাম্বাৰ দিয়া আছে নাম্বাৰত যোগাযোগ কৰি এইবিলাক কণী আপুনি ইজিলি ক্ৰয় কৰিব পাৰিব বন্ধুসকল এই মুৰ্গী বিলাক পুহিবলৈ হলে আপোনাৰ পোৱালি ল'ব লাগিব আৰু সেই পোৱালিটো আপোনাৰ ব্ৰিডিং কৰিব লাগিব 20 দিন মান 20 দিন পিছত আপোনাৰ ফাৰ্মত মেলি দিব পাৰিব তেতিয়া আপোনাৰ লাহে লাহে ডাঙৰ যেতিয়া হ'ব আপোনাৰ বিভিন্ন দানা আছে দানা আপোনাৰ চেঞ্জ হৈ থাকিব বিভিন্ন মেডিসিন আপোনাৰ বিভিন্ন ভ্যাকচিন আছে এইবিলাক আমি বেলেগ এটা ভিডিওত আপোনালোকৰ আগত লৈ আহিম এইবিলাক বিষয়ে ভালকে জানিব পাৰিব আজি ভিডিওটো বহুত দীঘল হৈ যাব সেইখিনি কথা ইয়াত ক'বলৈ নাযাও 140 দিন পিছৰ পৰা এই ফাৰ্মত আপোনাৰ কণী প্ৰডাকচন ষ্টাৰ্ট হয় যদি আপোনাৰ হাতত পইচা আছে আপুনি বিজনেস বিচাৰি আছে তেনেহলে আপুনি এইটো বিজনেস কৰিব পাৰে কাৰণ এইটো বিজনেসত কণী বেচাৰ আপোনাৰ টেনচন নাই আপোনাৰ ওচৰে পাজৰে মাৰ্কেটত আপুনি ধুনিয়াকে সেল কৰিব পাৰিব যদি খোৱা কণীৰ কৰে তেনেহলে লাৰ্জ স্কেলত কৰিব লাগিব বন্ধুসকল আজিৰ ভিডিওটো মই এইখিনিতে সমাপ্ত কৰিছো ভিডিওটো কেনেকুৱা লাগিল প্লিজ কমেন্ট বক্সত জনাব আৰু আপোনালোকৰ বেকাৰ ভাই বন্ধুসকলৰ লগত অলপ শেয়াৰ কৰি দিব বন্ধুসকল মোৰ চেনেলটো যদি এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক কাৰণ ইয়াত সদায় মীন পালন পশুপালন এইবিলাক বিষয়ৰ লগত জড়িত ভিডিও আপলোড দিবলৈ মই চেষ্টা কৰো বন্ধুসকল আপুনি যদি এইবিলাক বিষয়ত জড়িত বা এইবিলাক কাম কৰি আছে বা এইবিলাক কাম কৰিম বুলি যদি ভাবি আছে তেনেহলে অসমৰ কৃষি কথা নামৰ চেনেলটো সাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধুসকল ভিডিওটো প্ৰথম অৱস্থাৰ পৰা শেষলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছো